হেল্ল' গাইজ গুড ইভিনিং আৰু এতিয়া ডিউটি চিটি ছুটী হ'ল আৰু ছুটী হৈ গা ধোৱাৰ আগতে ভাবিলোঁ আপোনালোকে কমেণ্ট কৰি আছিল তাকে ভিডিঅ' এটা শ্বৰ্টকৈ বনাই দিওঁ বুলি ভাবিছোঁ সময় অলপ পাইছোঁ নহ'লে পাছত বনাবলৈ মন নাযায় আৰু দেখিছে কেনেকুৱাটো হৈ আছোঁ কাম কৰি মেলি আৰু আপোনালোকে সুধি আছিলে যে মেকানিকসকলৰ যি যিসকল মেকানিক হেল্পাৰ থাকে তো মেকানিক হেল্পাৰবিলাকৰ চেলাৰী কিমান আৰু কি কি ফেচিলিটি থাকে তাৰ ওপৰত বনাই দিছোঁ চ' মেকানিকসকলে টুৱেণ্টি টু থাউজেণ্ডৰ পৰা ওপৰতে পায় টুৱেণ্টি টু থাউজেণ্ড মানৰ পৰা আৰম্ভণি হৈ কিছুমানত টুৱেণ্টি ওৱান এনেকৈ দিয়ে আৰু ত' টুৱেণ্টি কে এনেকৈ ধৰণে ষ্টাৰ্ট হৈ যায় যদি আপোনাৰ এক্সপিৰিয়েঞ্চ আছে হেল্পাৰ হ'লেও অলপ হ'লেও এক্সপিৰিয়েঞ্চ লাগিব নহ'লে কেনেকৈ হেল্পাৰ কৰিব নহয় জানো ত' সিমানখিনি আপোনাৰ ষ্টাৰ্ট হৈ যায় আজিকালি চেলাৰী ত' তাতে আপোনাৰ পি এফ কাটে পি এফ থাকে খোৱা বোৱা সেইবিলাকতো থাকেই তো আপোনালোকৰ মেইন চেলাৰীটো টুৱেণ্টি টু টুৱেণ্টি থ্ৰী এনেকুৱা ধৰণৰ পৰা ষ্টাৰ্ট হয় আৰু ৰিক ৰিসসমূহৰ কিছুমান অলপ কম বেছি হ'ব পাৰে তো তেনেকুৱা ধৰণৰ চেলাৰী দিয়ে ৰিক্স ছাইডত মেকানিকসকলক যিসকল মেকানিক হেল্পাৰ থাকে ত' চিনিয়ৰবিলাকৰ তাতকৈ ওপৰত যায় তো সেইটো বেলেগকৈ ভিডিঅ' বনাম বাৰু এইটো মই অকল মেকানিক হেল্পাৰসকলৰ কাৰণে বনাই দিলোঁ তো এইটোৱেই আৰু ক'বলগীয়া আৰু লং ভিডিঅ' বনাম আপোনালোকে পাব সময় পালে মানে বনাই দিম বাৰু তো এইটোৱে কথা এতিয়া গা চা ধুওঁ আৰু ফ'ল' কৰি দিব ইনষ্টাগ্ৰামত আৰু ফেচবুকত আৰু ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব জয়া এখন